হেডলাইন্স আগবঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি পঢ়িব অসম বাঢ়িব অসম ধারাবাহিক বরষুণৰ ফলত ৰাজ্যৰ ভিন্ন প্ৰান্তত কৃত্ৰিম বান বিগত চৌবিশ ঘণ্টাত কৃত্ৰিম বান বাঢ়নি পানীত সংঘটিত কেইবাটাও দুৰ্ঘটনা পশ্চিম নলবাৰীত কেইবাটাও স্থানত চপৰা চপৰে খহিছে বুঢ়াদিয়া নৈৰ মথাউৰি নেৰেনেপেৰা বৰষুণৰ ফলত মহানগৰীৰ ভিন্ন প্ৰান্তত কৃত্ৰিম বান চানমাৰী ৰাজপথত একাঁঠু পানী হাতীগাঁও ৰুক্মিণীগাঁও পাঞ্জাবাৰী কাহিলিপাৰাকে ধৰি বিভিন্ন স্থানত কৃত্ৰিম বানৰ তাণ্ডৱ 18 জুনলৈ ৰাজ্যৰ 4 জিলাত ৰেড এলাৰ্ট জাৰি আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ চিৰাং বঙাইগাঁও বৰপেটা আৰু বাক্সাত ধাৰাসাৰ বৰষুণৰ লগতে বিজুলী ঢেৰেকনিৰ সতৰ্কবাণী মানকাচৰত বজ্ৰ পৰি প্ৰাণ গ'ল দুজনৰ ধাৰাসাৰ বৰষুণৰ ফলত ফেনে ফুটুকাৰে উফন্দি উঠিছে নৈ উপনৈৰ জলস্তৰ আজি ঈদ উল আজহা ত্যাগ আৰু ভাতৃত্ববোধৰ উৎসৱ ঈদ উপলক্ষে ইছলাম ধৰ্মাৱলম্বী লোকৰ মাজত ব্যাপক উৎসাহ টুৱাই ঈদগাহ মছজিদত সমূহীয়া নামাজত অংশগ্ৰহণ হাজাৰ হাজাৰ লোকৰ নিশাৰ পৰা অহা ধাৰাসাৰ বৰষুণৰ ফলত ৰাজ্যৰ ঈদত উৎসাহত ম্লান ছিকিমত এতিয়াও আবদ্ধ হৈ আছে প্ৰায় 2000 পৰ্যটক বেয়া বতৰৰ বাবে এতিয়াও চলাব পৰা নাই উদ্ধাৰ অভিযান বান ভূমিস্খলনৰ ফলত ছিকিমত বন্ধ হৈ পৰিছিল বহুতো বাট পথ ক্ৰমাৎ ৰহস্য ঘন হৈ পৰিছে বিজেপি নেতা সুনীল গগৈৰ হত্যাকাণ্ড ঢকুৱাখনাৰ চুমনিত উদ্ধাৰ হোৱা মৃতদেহ সুনীল গগৈৰ বুলি নিশ্চিত নহয় বুলি আৰক্ষীয়ে প্ৰকাশ কৰাৰ পিছতে সৃষ্টি হৈছে ৰহস্যৰ এতিয়াও প্ৰকাশ হোৱা নাই ফৰেনচিকৰ প্ৰতিবেদন ৰাজ্যত অন্ত পৰিব বিদ্যুৎ মাচুলৰ 75 বছৰীয়া ভি আই পি কালচাৰ মন্ত্ৰী বিধায়ক আমোলা বিষয়াৰ লগতে স্বয়ং মুখ্যমন্ত্ৰীয়েও 1 জুলাইৰ পৰা পৰিশোধ কৰিব লাগিব বিদ্যুৎ মাচুল প্ৰত্যাহাৰ হ'ব মন্ত্ৰী বিধায়ক আমোলা বিষয়াৰ বিনামূলীয়া বিদ্যুৎ সেৱা নিশা 8 বজাৰ লগে লগে স্বয়ংক্ৰিয়ভাৱে জনতা ভৱনত কৰ্তন হ'ব বিদ্যুৎ সেৱা নীটৰ ফলাফল বিসংগতিক লৈ নেশ্যনেল টেষ্টিং এজেঞ্চিৰ বিষয়াৰ বিৰুদ্ধে লোৱা হ'ব কঠোৰ ব্যৱস্থা নীটৰ ফলাফলত বিসংগতি কৰা বিষয়াক ৰেহাই দিয়া নহ'ব বুলি সকিয়নি কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ এন টি এৰ ব্যাপক সংস্কাৰৰ প্ৰয়োজন আছে বুলি মন্তব্য কেন্দ্ৰীয় শিক্ষামন্ত্ৰীগৰাকীয়ে ফাইজান হত্যাকাণ্ডক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ফাইজান হত্যাকাণ্ডৰ তদন্ত চি বি আইক দিয়াৰ পোষকতা মুখ্যমন্ত্ৰীৰ ফাইজানৰ দুৰ্ভগীয়া মাতৃৰ আহ্বানৰ পিছতে ন্যায়ৰ আশ্বাস মুখ্যমন্ত্ৰীৰ দ্বিতীয়টো মৰণোত্তৰ পৰীক্ষাত মেধাৱী ছাত্ৰ ফাইজান আহমেদৰ মৃত্যুৰ ৰহস্য ফাদিল অসমত খালী হ'বলগীয়া দুখন ৰাজ্যসভাৰ আসনক লৈ বিজেপিৰ মজিয়াত আৰম্ভ নতুন কুচকাৱাজ ৰাজ্যসভালৈ প্ৰক্ষেপ হ'ব পাৰে প্ৰাক্তন সাংসদ ৰামেশ্বৰ তেলী আৰু হৰেণ সিং বে বৰাকৰ মিছন ৰঞ্জন দাস আৰু ৰাজদীপৰ নামো উঠিছে চৰ্চাত ৰাজ্যসভাৰ জৰিয়তে দিল্লীলৈ যাব বিচাৰে কুইন উজা ৰমেন ডেকা আৰু ৰাজেন গোহাঁইও